100% উত্তীর্ণ হয় গুখাইগাঁও মহকুমালয় গৌরব কঢ়িয়াই আনিলে গুখাইগাঁও সায়েন্স একাডেমি। গুখাইগাঁও সদর চহৰৰ সুপনাপাৰা স্থিত গুখাইগাঁও মহকুমাৰ আগশাৰীৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় গুখাইগাঁও সায়েন্স একাডেমিয়ে আজি ঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ 100% উত্তীৰ্ণ হৈ সমগ্ৰ মহকুমালৈ গৌৰৱ কঢ়িয়াই আনিছে। শিক্ষাৰ্থী কেইজনমানে যুৱক এক মহান উদ্দেশ্যলৈ 2018 চনত গুখাইগাঁও সায়েন্স একাডেমি নামৰ এখন ব্যক্তিগত খণ্ডৰ উপস্থিত বিদ্যালয় উপস্থাপন কৰে। বিদ্যালয়খনৰ পৰা এইবেলি বিজ্ঞান শাখাত সৰ্বমুঠ 77 গৰাকী ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিল। ইয়াৰে 3 গৰাকী ডিষ্টিংচন আৰু 11 গৰাকী ষ্টাৰসহ প্ৰথম বিভাগত 59 আৰু দ্বিতীয় বিভাগত 18 গৰাকী সহ 100% উত্তীৰ্ণ হয়। সঁচাকৈ আজি মই বহুত আনন্দিত অনুভৱ কৰি আছোঁ আৰু মই শব্দ বিচাৰি পোৱা নাই নিজৰ অনুভৱখিনি ব্যক্ত কৰিবৰ কাৰণে। এইবেলি আমাৰ গুচাইগাঁও ছায়েন্স একাডেমীৰ বিজ্ঞান শাখাৰ পৰা টোটেল 77 ষ্টুডেণ্টে অৱতীৰ্ণ হৈছিল। তাৰ ভিতৰত আপোনাৰ 3 জন ডিষ্টিংচন, 11 জন ষ্টাৰ আৰু প্ৰথম বিভাগত আপোনাৰ আছিল 59 ষ্টুডেণ্ট আৰু দ্বিতীয় বিভাগত আছে 18 ষ্টুডেণ্ট আৰু থাৰ্ড ডিভিজন নীল। হায়েষ্ট পাৰ্চেণ্টেজ হ'ল আমাৰ 88.4 আৰু এবভ 80% আপোনাৰ ষ্টুডেণ্ট আছে 9 জন আৰু টোটেল লেটাৰ্ছ হৈছে আপোনাৰ 110টা, 10টা ছাবজেক্টৰ আমাৰ লেটাৰ পাইছে আৰু 100% পাছ কৰিছে সবে। আৰু এইবেলি আমাৰ প্ৰথমবাৰ কলা শাখাত অৱতীৰ্ণ হৈছিল ষ্টুডেণ্টে, টোটেল ষ্টুডেণ্ট অৱতীৰ্ণ হৈছিল আমাৰ 34ৰ ভিতৰত আপোনাৰ 23 ষ্টুডেণ্টে ফাৰ্ষ্ট ডিভিজন পাইছে। তাৰ ভিতৰত আপোনাৰ 2 জন আপোনাৰ ডিষ্টিংচন, 8 জন ষ্টাৰ্ছ আৰু 9 জন ছেকেণ্ড ডিভিজন আৰু থাৰ্ড ডিভিজন 2 জন পাইছে আৰু সৰ্বমুঠ আপোনাৰ 44টা লেটাৰ্ছ পাইছে আৰু আমাৰ পাছ পাৰ্চেণ্টেজ হ'ল 100%। তো এইখিনি ফলাফল লৈ আমি যিখিনি আশা কৰিছিলোঁ সেই আশা অনুসাৰে ধৰক আমাৰ ফলাফল আমি পাইছোঁ, তাৰ কাৰণে আমি সুখী। আৰু এটা বস্তু মানে উপলব্ধি কৰোঁ যে আমাৰ গুচাইগাঁও ছায়েন্স একাডেমি যেতিয়া স্থাপিত হৈছিল 2018 চনত তেতিয়া আমি মেনেজমেণ্টে ভাবিছিলোঁ যে আমাৰ গুচাইগাঁও যিহেতু আমাৰ পিছপৰা অঞ্চল আৰু ল'ৰা ছোৱালী বেছিভাগে দুখীয়া ঘৰৰ আৰু সিহঁতে মানে দূৰ দূৰণি যাই কেনে আপোনাৰ ছায়েন্স পঢ়িব নোৱাৰে। তো সেই মটিভ লৈ যে আমি গুচাইগাঁও ছায়েন্স অঞ্চলৰ ছায়েন্সৰ অলপ মানে যিটো এনভাইৰনমেণ্টটো আমি অলপ পৰিৱৰ্তন কৰিম, সেই মটিভ লৈ আমি গুচাইগাঁও ছায়েন্স একাডেমিটো প্ৰতিষ্ঠা কৰিছিলোঁ। আৰু সেই অনুসৰি মানে আমাৰ গুচাইগাঁও অঞ্চলৰ যিমান বুদ্ধিজীৱী ইণ্টেলেকচুৱেল আছে সকলে আমাক মানে সদায় অনবৰতভাৱে তেখেতসকলে আমাৰ পৰামৰ্শ, সহায়, দয়া এইখিনি আগবঢ়াই আহিছে, কাৰণে আজি ধৰক আমাৰ গুচাইগাঁও ছায়েন্স একাডেমি ইমান কম সময়ৰ ভিতৰত এইখিনি পজিশ্যনত আহিবলৈ সক্ষম হৈছে।